কি খবৰ আশা কৰোঁ সকলোৱে এইফালে আছে আজি আমাৰ এইফালে বহুত ঠাণ্ডা পাইছে মানে আমাৰ এইফালে আজি বৰষুণ আনি আছে আৰু যিহেতু বৰষুণ আনি আছে আজি মই লৈ আহিছোঁ গাহৰি মাংস অলপ মানে মই বনাই খাবৰ কাৰণে আৰু কেনেকৈ বনাম আপোনালোককো দেখি আছোঁ মানে বান্ধটো চবকে জানি কথাটো মই আজি বান্ধি চাম গতিকে কেনেকৈ আপোনালোককো দেখাম আৰু নিজকে খাই কেনে কৰিছোঁ আৰু এইফালে আমাৰ খাবি খাবি নে গাহৰি মাংস মাংস বনাবৰ কাৰণে ৰেডি আৰু গেছটো মাটিত লৈ লৈছোঁ মানে ওপৰত নলি মানে এই আপোনালোকক এই ভিডিঅ' বনাব দিগদাৰ হয় আৰু এইফালে মাংসটো বইল কৰি লৈছোঁ আৰু এইটো আলু এইবিলাকতো লৈছে মছলা চছলা আৰু এইটো কি বস্তু আপোনাৰ পৰা কওক এইটো হৈছে আদা নহৰু কিয় ক'লা হৈছে কৈছোঁ আমাৰ মানে এই যে মছলা বতাহ বটাখনত মানে হাতে মানে তিল বটিছিল তিল বতাৰ কাৰণে ক'লা হৈছে গতিকে এতিয়া ভিডিঅ'টো চাই থাকোঁ কেনেকৈ বনাম দেখি আছোঁ তো তেল বেছি দিব নোৱাৰিব কাৰণ কি জানা যিহেতু গাহৰি মাংস প্ৰথমে আলুখিনি ভাজি ল'ম ৰ'ব দি দিলোঁ পিছত আলুখিনি থৈ কিন্তু ভাল নালাগিবও পাৰে সেইকাৰণে নিমখ দি দিলোঁ আলুখিনি ফ্ৰাই হৈ গ'ল যিহেতু আলুখিনি কাঢ়ি কেনেকৈ থৈ দিলোঁ আৰু এইফালে আমাৰ ভাৰ্ভিয়ে চাই আছে পিয়াজ দিম পিঁয়াজ জ্বলা পিঁয়াজ পিঁয়াজ জ্বালা পিঁয়াজখিনি ভজা হৈ গ'ল যিহেতু এতিয়া দিম মাংসখিনি আৰু মাংসখিনি বইল কৰি লোৱা কাৰণটো হ'ল খালে বইল কৰি ল'লে মানে গাহৰি মাংসটো তেল তিলীয়া নহয় আৰু মই মই তেল তিলীয়া মাংসটো খাব মই বেছি ভাল নাপাওঁ জিৰা আৰু চিকেন দিয়া শইকীয়া এতিয়া আহিব কালালৰ কাল মানে কাশ্মীৰ এতিয়া দিম আদা নম্বৰ কৰিছো আৰু আদা নহৰু গোন্ধ ওলাইছে আপোনালোকে মাংস আলু বিলাহী গোটেইখিনি ধুনীয়াকে ফ্ৰাই হৈ যায় যিহেতু এতিয়া আমাৰ ভাৰ্গীয়ে দিব ইয়াত পানী দে হ'ব দে মাংস খিনি হওঁতে মানে অলপ সময় লাগিল সময় লাগিল কিয় কৰি আছো বাহিৰত জুইত বনা কথা আছে কিন্তু বৰষুণ আহিছে জুইত বনা নহল কিন্তু গেছত অলপ টাইম লাগি দিয়কচোন তথাপিতো আৰু হব আৰু লাহে লাহে উতল আহি আছে যিহেতু উতল আহি গল মই দিম ইয়াত আৰু মোটামুটি পাঁচ মিনিটমান হ'লেই হৈ যাব আৰু এইফালে ভাতো হৈ আছে আজি ঠাণ্ডা বতৰ বৰষুণ বতৰ দীঘ আমাৰ ফেনিলে মাংসটো হৈ গ'ল আৰু কালাৰ চখ কালাৰটো ভৰি চবত ঠিকেই আছে কিন্তু এতিয়া খাইহে গম পাম কেনেহে গতিকে খাই উঠি আপোনালোকক কৰিছোঁ আৰু তেনেকুৱা হৈছে আৰু বৰ্তমান ৰেডি হৈ গ'ল আৰু খাব লৈছোঁ মজা বঢ়িয়া হৈছে নিজৰ বনোৱা বস্তু ভালেই হ'ব বাৰুচোন যদি ভিডিঅ'টো হৈছে ভাল পায় তেতিয়া লাইক কমেণ্ট চাইছে আৰু এইফালে আমাৰ এতিয়া ভালবি অকল আশে আছে কেনে হৈছে বঢ়িয়া ধন্যবাদ